Hey guys, মোৰে YouTube চেনেলটোলৈ আপোনালোকক পুনৰ এবাৰ আদৰণি জনাইছো। মেহেন্দি শিকোৱা সিৰিজটোৰ এইটো 3rd ডে ভিডিও হয়। বলক ভিডিওটো আৰম্ভ কৰো। আজিৰ এই ভিডিওটোত মই কেইটামান বেলেগ ষ্টাইলত আঁকিব পৰা পেছলিৰ শেপ আঁকি দেখাম। গতিকে ভিডিওটো শেষলৈ চাই থাকিব। আৰু ভিডিওটো ভাল লাগিলে লাইক কৰি দিব, ফ্ৰেণ্ডছবোৰৰ সৈতেও শ্বেয়াৰ কৰিব। চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু ওচৰতে থকা বেল আইকনটো হিট কৰি দিব যাতে আহিবলগীয়া ভিডিওৰ নটিফিকেশনসমূহ আপোনালোকে পাই থাকে। মেহেন্দি ডিজাইনৰ লগত জড়িত কেনেকুৱা ধৰণৰ ভিডিও আপোনালোকে চাব বিচাৰে কমেন্ট বক্সত কমেন্ট কৰি জনাব। মই তেনেকুৱা ভিডিও বনাবৰ কাৰণে চেষ্টা কৰিম। মেহেন্দি শিকোৱা সিৰিজটোৰ ফাৰ্ষ্ট পাৰ্ট আৰু সেকেন্ড পাৰ্টটো যদি চোৱা নাই তেন্তে আই বটনত মই ভিডিও কেইটা দি দিম, তাত গৈ চাই ল'ব পাৰিব। ভিডিওটো চোৱাৰ বাবে বহুত ধন্যবাদ।